दिल से। आप जे जे मन मोर चैनल के सब्सक्राइब कर रहे हैं से मन के बहुत बहुत धन्यवाद। और जे कोई मोर चैनल में नया है जो मन जरूर से जरूर सब्सक्राइब कर देबा, बेल आइकन के जल्दी से प्रेस कर देबा ताकि मैं जितने वीडियो अपलोड करबो रौरे मन के आगे पहुंच जाए। तो चला वीडियो स्टार्ट करिए। নহলে কিন্তু এক ভয়ানক পৰিণয় সৃষ্টি হবলৈ কিন্তু গৈ আছে। আমাৰ ছেকেণ্ড মণিপুৰ দেশ না আমাৰ অসমত কিন্তু এনেকুৱা ঘটনা ঘটিবলৈ আমাৰ গৈ আছে। আপুনি এই বিৰতপাক এনেকুৱা এটা উচতনি দিয়া মন্তব্যৰ পৰা আপুনি বিৰত থাকক, নহ'লে কিন্তু ইয়াৰ পৰিণয় কিন্তু ভয়ানক হ'ব। না তহঁতি পিন্ধাত আদিবাসী, না খোৱাত তহঁতি আদিবাসী, না থকাত আদিবাসী। ক'ৰ পৰা টকি গ'লি তহঁতি? স্পষ্ট সকিয়নি হাতী খোজকাঢ়ি গৈ থাকিলে কুকুৰে ভোকাটো স্বাভাৱিক, কিন্তু হাতীৰ যেতিয়া খং উঠিব এনেকুৱাকৈ গছকং ডিম তহঁতৰ পেটো ওলাই যাব। পোৱালীহঁত কি বুকি পৰি আছে অ? আমাৰ আদিবাসীৰ ওপৰত কিয় ইমান গৰম দেখাই আছ তই? তোৰ বাপৰ সম্পত্তি পাইছ? কুকুৰ পোৱালি নহ'লে কুকুৰৰ গাখীৰ খাই ল, কুকুৰৰ গাখীৰ খাই পেট ভৰা নাই যদি তোক লাগিব এতিয়া ব্ৰইলাৰ হাড়ি নহ'লে ব্ৰইলাৰ মাংস, তেতিয়াহে তই মনে মনে থাকিবি। আমাৰ জাতি কিমানে বেয়া পাওঁ না, কুকুৰত ভাই ভাই বুলি কওঁ আৰু তল ফালে মানে ইয়া চাকু দিয় চাকু চুৰা ভপ্তাহে। কুকুৰ পোৱালিহঁত তহঁতৰ নিচিনা কুকুৰ পোৱালি মই দেখাই নাছিলোঁ, এতিয়াহে চাই পালোঁ। আমি ইমান মৰমত কথা ক'লে বুজি নাপাওঁ, মানে বাতকা বাত লাতো মে নেই মানতা হে, বাতসে বাতকা ভূত লাতসে নেই মানতা হে, এইটোই হৈছে। কুকুৰ পোৱালি হওঁ তহঁতে কেতিয়া মানে বুজি পাবি অ? আমাক উল্টা পুল্টা কৈ আমাৰ ভেজা নষ্ট কৰি আছ, তো মইতো গালি দিয়া দস্তা দি আছোঁ। কুকুৰ পোৱালি নহ'লে চেউৰিবি, নিজকে নিজে হাতী বুলি ভাবিছ? আরে কুকুর পোয়ালি তুই কি ঘাণ্ট করবি, ইমান মানে ভালকে কব তো না জানো, ভালকে কলে আমি তো বুঝি না পাও, আমাকে ভালকে বুঝাব আইস। দাউদ ভাই রিপ্লাই দিয়ে আছে কেরকেটা অফিসিয়াল, তোর নিচনা দুটা মান এই চিটি কি পাতা দিম, চিটি মানে গুম্বা পুরুয়া, এনেকে করলে পুরুয়া মরি যাব। দুটা মান পুরুয়া পেঙ্গাই আছে, এইটু কি কাম দিব? দুটা মান পুরুয়া নহলে কাম না রে, দাম নাই। ব্রয়লার হাডি খাই লো, তারপর মনে মনে থাক, ব্রয়লার হাডি মাংস খাই পোয়া নাই যে সেই কারণে ইয়া সেউরি বলে আহি গেছো তোতে। জাতিক গালি দিবি, আমার জাতিক গালি দিবি, তোতে আদিবাসী হয় না কি হয় না তহঁতে কি জাতি হয় তহঁতে কোনে খুঁজি আছে? আমাক চাই গুটি বনাব খুঁজি আছো, চাহ জনগোষ্ঠী চাই জনগোষ্ঠী চাফা এতিয়া দেখা নাই? ভাৰত আৰু ইণ্ডিয়াৰ মাজত কেনেকৈ যুদ্ধ লাগি আছে? ভাৰত আৰু ইণ্ডিয়া কি এইটো বেলেগ বেলেগ নেকি? এটা জেগাতেতো আছে, তথাপি G20 চাডমিট লৈ ইমান গৰম কিয় হৈছে? তো আমাৰতো মেইন নামটো আমাৰ কোনটোত কাজিয়া আছে এইটো বুজি পাওঁ, আমাৰ আমার যত কাজিয়া আছে এইটুত মানে তই কিয় আহিব লাগিব? তহঁতে দুজন মানুহ আছে ইয়াত, তহঁতৰ সেই দুইটা তিনিটা মানুহ ইয়াত কি কাম দিব? কুকুৰ পোৱালিহঁত কুকুৰ গাখীৰ খাই ল, তেতিয়া অলপ ভালকৈ জ্ঞান পাবি। কি কি ক'বলৈ মন যায় যে কি ক'ম আৰু, আমাক তো একেবাৰে অকৰা বনাই ৰাখি দিছ, আমি অকৰা মানুহে নিচিনাই কথা ক'ব লাগিব কুকুৰ পোৱালি সিহঁতক? তহঁতেতো মহাজ্ঞানী, মহাজ্ঞানী তহঁতে, আমি বেংৰা বেংৰী মানুহ, আমাৰ কথাই নিচিনাই ওলাই মুখৰ পৰা কুকুৰ পোৱালিহঁত। কুকুৰৰ গাখীৰ খা আৰু অলপ বুজ, অলপ জ্ঞান পাবি, ব্ৰইলাৰ হাড়ি খাই পোৱা নাই সেইকাৰণে ভকি আছ ভ ভ কৰি। কুকুৰ পোৱালিহঁত আমাক চাহগুটি নাম খোজাব খুজি আছে, চাহ জাতি, চাহ জাতিৰ পৰা কোনোবা মানুহ হয় নেকি পাগলে? উদ্ভিদৰ লগত কি জাতি গঠন হয় নেকি? কি চাই গুটি নাম বি দেতা হে পাগল। আরে কুকুর পালি হতে গে গম পাবি, আমার জাতি কিমান অপমান করবি,
ইমান তহঁতে আমাৰ জাতি কিমান থু পেলাবি না, এই থুটো তহঁতৰ ওপৰতে পৰিব। এইটোৱে হৈ আছে কুকুৰ পোৱালি হঁত আমাক চাহ গুটি খোজা বোলে, ইমান গৰম ন, চাহ গুটি চাহ গুটি আপনি আপ চাফা হৈ যায়গা ভাই, চাই গুটি হামকো মাত বনায়ে, চাই জনজাতি হাম লোক নিয়ে, হাম লোক আদিবাসী খাড়িয়া মুন্ডা উরাং সাঁওতাল ইয়ে সব হে, চাই গুটি নাম দেখে ক্যা চাই গুটি সে কোই আদমি পায়দা হতা হ্যা জানাম হতা হ্যা, চাই গুটি তো এক বে চাই গুটি এক তো মতলব বীজ হে, বীজ চাই কা বীজ ওহাঁ সে ক্যা আদমি পায়দা হতা হ্যা, হে রে বোকা ইনসান জেসে মাত বাত করো ইয়ার, দিমাগ হে তো সোচ সমাজ কে বাত করো, নেই তো এসা বাত মাত করা করো, कुत्ता के बच्चा कुत्ता को दूध पियो उसका बात सुधर जाओ, हम लोग का समझा नहीं आया है जबरदस्त, हम लोग कुछ बोलते ही नहीं है, शुरू अपने आप शुरू क्यों हो जाते हो तुम लोग, तू क्यों शुरू होता है, मैं तो तुम लोग एक दो तीन लोग ही ऐसा करते हैं, तमीज से बात करने से तो तमीज वाला समझ में नहीं आता है, अरे बातों का लातक का भूत बातों से नहीं मानता है, यही हालत हुआ है, বোকা বোকা মানুহ কেইটা তহঁতে কি জানিবি, কুকুৰ পোৱালি কুকুৰৰ গাখীৰ খাওক আৰু অলপ জ্ঞান পাওক, নহ'লে ব্ৰইলাৰ মাংস লাগি যদি আনি দিম মই, আমাক চাহ গুটি নাম খোজাব খুজি আছো, চাই গুটি চাফা চাট হ'ব গিয়া, অ'কে বাই বাই। সাংবাদিক মহোদয়সকলক, যিহেতু আমি কিছুদিন পূৰ্বে আমি দেখিবলৈ পাইছোঁ যে 22 জুলাই যোৱা ইংৰাজী 22 জুলাই তাৰিখে আমাৰ দোলামাংকীৰ ডাঙৰীয়া শ্ৰদ্ধাৰ দোলামাংকী ডাঙৰীয়াই এটা পৰ্টেল নিউজত দি এটা বক্তব্য দাঙিছিল, তাৰ পিছৰে পৰা আমি অসমত দেখিবলৈ পাইছোঁ যে আমাৰ প্ৰদীপ নাথ নামৰ ব্যক্তিজনে আমাৰ চাহ জনগোষ্ঠী আৰু আদিবাসী সমাজত যি তুচতাচলক কৰি একমাত্ৰ অকল চাহ জনগোষ্ঠীৰ মানুহক আৰু অসম চাহ যদি ছাত্ৰ সন্থাক তেখেতে টাৰ্গেট কৰি লৈছে, আমি স্পষ্টভাৱে ক'ব বিচাৰোঁ যে প্ৰদীপ নাথ ডাঙৰীয়া এজন কোনো আদিবাসী ছাত্ৰ সন্থাৰ আদিবাসী ছাত্ৰ সন্থাৰ কোনো কেন্দ্ৰীয় সমিতিৰ সভাপতি নহয়, তেখেতে এজন আদিবাসী ছাত্ৰ সন্থা বা খেদা খোৱা এজন ভণ্ড নেতাহে, তেখেতে কোনো এটা আমি দেখিবলৈ মাজে মাজে দেখিবলৈ পাইছোঁ যে নিৰ্বাচন আহিলেই কোনো এটা ৰাজনৈতিক দলৰ তেখেতে ঠিকাদাৰ হিচাপে ঠিকা লৈ তেখেতে কাম কৰি আহিছে, আমাৰ জনগোষ্ঠীক তেখেত আদিবাসী আৰু অসম চাহী ছাত্ৰ সন্থাৰ এটা চাহ জনগোষ্ঠীৰ সমাজত যি জনজাতিকৰণৰ যি প্ৰবলন দি আমাৰ মাজত যি বিভাজন সৃষ্টি কৰিব লৈছে আমি দেখিবলৈ পাওঁ, নিৰ্বাচনৰ মাজে মাজে তেখেতে আমাৰ জনজাতিকৰণৰ প্ৰবলন দি আমাৰ এটা মোটা অংক ৰাজনৈতিক কোনো এটা ৰাজনৈতিক বা মোটা অংক দি তেখেতে গায়ব হৈ যোৱাৰ নিচিনা আমি দেখিবলৈ পাওঁ। আমি প্ৰদীপ নাথ ডাঙৰীয়াক আমি সকীয়াই দিব বিচাৰিছোঁ যে তেখেতে আমাৰ চাহ জনগোষ্ঠীৰ মানুহক আৰু অসম চাহীৰ ছাত্ৰ সন্থাক তেখেতে টাৰ্গেট কৰি নল'ব, নহ'লে কিন্তু এক ভয়ানক পৰিণয় সৃষ্টি হ'বলৈ কিন্তু গৈ আছে, আমাৰ ছেকেণ্ড মণিপুৰ দেশটা আমাৰ অসমত কিন্তু এনেকুৱা ঘটনা ঘটিবলৈ আমাৰ গৈ আছে, আপুনি এই বিৰতপাক এনেকুৱা এটা উচতনি দিয়া মন্তব্যৰপৰা আপুনি বিৰত থাকক, নহ'লে কিন্তু ইয়াৰ পৰিণয় কিন্তু ভয়ানক হ'ব, অদৃষ্ট হৈ আছে, আৰু যিসকল তেওঁলোকৰ বিষয়ববীয়াই তেখেতসকলক মানে প্ৰদীপ নাথক তেওঁলোকৰ সভাপতি বুলি মানিছে, তেওঁলোকে সংগঠন ছাত্ৰ সংগঠন কৰিছে নে ৰাজনৈতিক সংগঠন কৰিছে সেয়া স্পষ্ট কৰিব লাগে। আৰু শেষত আমি এটাই কথা ক'ব বিচাৰিছোঁ, প্ৰদীপ নাথক তিনিচুকীয়া জিলাত নিষিদ্ধ ঘোষণা কৰা হৈছে আৰু আমিও এই কথা আজিও বহাল আছে, আৰু ভৱিষ্যত দিনে তেওঁ যদি তিনিচুকীয়া জিলালৈ আহে এক ভয়ংকৰ পৰিস্থিতি হ'ব। আৰু আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় যে চাহ জনগোষ্ঠীৰ এটা বৃহৎ 108টা জাতিৰে আবৃত এডাল এনাজৰিহে, আৰু তাৰ ভিতৰতে কিছুমানে আদিবাসী বুলি বিভাজন কৰি তেওঁ যিদৰে আজি 37টা জাতিক একাষৰীয়া কৰি অসমৰ সামগ্ৰিক পৰিৱেশটো বিনষ্ট কৰাৰ ক্ষেত্ৰত আগবাঢ়িছে, আমাৰ এটা শংকা হৈছে যে আগন্তুক দিনত তেওঁ যি 37টা জাতিক আদিবাসী বুলি বিভাজিত কৰিব বিচাৰিছে সেই জাতিক লৈ সম্পূৰ্ণ অসমীয়া ভাষাৰ ওপৰত এক সংকট আহি পৰিব। আজি যি 48% আৰু 52% অসমীয়া ভাষাৰ অস্তিত্ব জীয়াই আছে, এই ভাষাটো যাতে সংঘাত নাহে তাক লৈ আমি সমগ্ৰ অসমবাসীক আহ্বান জনাইছোঁ, আমাৰ চাহ জনগোষ্ঠী আদিবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে এনেকৈ ভণ্ড নেতা ৰাজনৈতিক মুনাফাৰ খাতিৰত ৰাজনৈতিক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পদাপন কৰা এনে নেতাৰ পৰা আঁতৰি থাকক, তেনেধৰণৰ তেওঁৰ প্ৰলোভনত নগৈ সঠিকভাৱে নিজৰ বিচাৰ কৰি অসমৰ সামগ্ৰিক দিশটোৰ প্ৰতি লক্ষ্য ৰাখি অসমীয়া বৃহত্ত অসমীয়া জাতিটো জীয়াই ৰখাৰ স্বাৰ্থত অসম স্বাধীন ছাত্ৰ সন্থাই যিদৰে বিগত দিনত সদায় হাতে হাত মিলাই খোজে খোজ মিলাই আগবাঢ়ি গৈছে সমগ্ৰ অসমৰ সম্প্ৰীতি এনাজনীডাল কটকটীয়া কৰি ৰখাৰ স্বাৰ্থত আশা কৰোঁ আমাৰ আদিবাসী চাহজোষী ৰাইজে এই ক্ষেত্ৰত অতি সুন্দৰ পদক্ষেপ ল'ব আৰু অসমৰ সাম্প্ৰতিক পৰিৱেশটো খুব সুন্দৰ কৰি তুলিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।
সমাজের মাজত যে চাহ জনগোষ্ঠীর মাজত যে যিজন বিরূপ মন্তব্য করেছে তার বিরূপ মন্তব্যের পর যাতে আঁতরি থাকক তাকে আমি কব বিচারিছো। पर आदिवासी किसी अंडे पंडे और बाबा फाबा पे भरोसा नहीं करता है, क्योंकि इस देश में जैसे आपने मेरी बहन को पूछा कि आपके यहाँ पे राम राज्य जरूरी है संविधान, मैं बोलता हूँ संविधान राज्य जरूरी है। मैं जाने के लिए उनका शुद्धिकरण किया गया। मैं आपको बताता हूँ आदिवासियों को मंदिरों में जाने की जरूरत नहीं थी, क्योंकि जिस देश में भगवान पैदा नहीं हुआ था तब से आदिवासी रहता है और आदिवासी इस देश का मालिक है। वी आर नॉट ओनली सिटीजन ऑफ दिस कंट्री, वी आर दी ओनर्स ऑफ दिस कंट्री। हम इस देश के केवल नागरिक नहीं है, हम इस देश के मालिक है और हम लोग मालिक होने का सम्मान और अधिकार किसी से मांगेंगे नहीं।